কওঁ এতিয়া আমি যাই আছোঁ জুবিন দাক লগ কৰবা আৰু গাড়ীখন বেছি জোৰে যোৱা নাই কাৰণ নৱজিত আছে পিছত সৰু জেৰা পথাৰত গোৱা চলি এটা দাদাই লৈ গৈছিল এতিয়া মই আহিছিলোঁ নৱজিত কৈবৰ্তাৰ ঘৰ জেৰেঙা পথাৰত আৰু এইটো নৱজিত নহয় নৱজিতে হাত ধৰি দিব গৈছে জুবিন দা আহিছে ৰাজাপুখুৰী তো আমি যাই আছোঁ এইটো নৱজিতৰ মাক ভাত খাইছোঁ ভাত খাব মাত দিলা এতিয়া ভাত খাব মাত দিছে এতিয়া আমি যাই আছোঁ ইক লৈ যদি ভগৱানে কৰে ই দেখা পাব আজি বৰমাই কিবা ৰান্ধিছিল ৰন্ধা বন্ধ কৰি দিছিল স্কুটিখন লৈ নৱজিত আমাৰ ঘৰ আৰু ইয়াতে লিখি লৈছোঁ জেৰেঙা পথাৰত বুলি যদি বাই চান্স দেখা পায় নৱজিতে বহুত ভাল পাব সি বহুত ভাল পাব তো এইখিনিয়ে যদি এইবিলাক লগ পাই সি বহুত সুখী হ'ব মই এইখিনিয়ে বিচাৰোঁ সুখী তো চাওঁ কি হয় কিমান দূৰ যাব পাৰোঁ সোনকালে যাব পাৰোঁ পিছতে গাড়ী ৰেডি হৈ আছে সি ইমান দূৰলৈ আনা সি কিবা লম্বে যেন হতাশালৈ দেৰি কৰি আছে ই দে যতাল লেছে হ'ল কি গাল এতিয়া কি হ'ব চলটো মানে কাম কাম গৈছিল আহি ডাব ধুবলৈ আছে যতা টানিয়ে চিৰি দিছে পুৰা হয় কোনে গৈছে নৱজিত আৰু এখন আমাৰ জেৰেঙা পথাৰত ৰিক্স আছে না ভাই লগ দেই না নেদে বুজা নাই আৰু বাই বাই আমি যাম চলো এতিয়া মই আৰু নৱজিত যাই আছোঁ তাক মই কি কৰিবা মোক যাই আছোঁ কওঁ তুমি এক্সাইটেড না ভাল লাগছে না মনটো কিমান ভাল লাগছে বহুত ভাল লাগছে নৱজিতে কাম খাব গৈছিল মই যাই আছোঁ এতিয়া আমি যাই আছোঁ জুবিন দা ৰাজাপুখুৰী নেপালী হলালি নৱজিত কেনাই একদম ফিল্ডিং কেনাই লাগছে বহুত বেছি ভাল লাগছে কি কবি লগ পাই কি কবি জুবিন দা কি কবি বেছি সময় নাপায় কিন্তু গম পাইছা নাই কাৰণ তেওঁ বহুত দিন না তইতো জানাই তই হিৰে গান বেছি ভাল পাওঁ হয় না এতিয়া যদি লাগ নাপা কি নাই কিবা লাগব বেয়া লাগব কিন্তু যদি দেখা পা তেতিয়াহ'লে অলপ হ'লেও শান্তি পাবি নাই বহুত ভাল পাবি লাভ দেখা পাবি কিন্তু এতিয়া চাউণ্ড বা কি হৈ আছে নাজানো মোবাইলটো চাৰ্জ কৰি লৈছোঁ আৰু নৱজিতৰে কেমেৰাটো তো চাওঁ কি হয় এতিয়া আমি যাই আছোঁ দুটাই ছখন এতিয়া আমি যাই আছোঁ জুবিন দাক লগ কৰবা আৰু গাড়ীখন বেছি জোৰে যোৱা নাই কাৰণ নৱজিত আছে পিছত সৰু চলিও বেছি আনন্দ হয় তথাপি আস্তে আস্তে যাই আছোঁ অলপ জোৰ গেছোঁ নহয় কিন্তু হ'লেও ইমান জোৰত যোৱা নাই একদম কণ্ট্ৰল আছে গাড়ী এতিয়া চাউণ্ড বা কি হৈছে নাজানো আহি আছে আমি যাই আছোঁ এতিয়া নৱজিত আৰু মই কি কৰবা জুবিন দাক লগ কৰবা গাড়ী চলি আছোঁ বেছি জোৰে যোৱা নাই এই নৱজিত আছে লগত আর এই লাগ পালে বহুত সুখী হ'ব সেয়ে আর বেলেগ নাই ও ভাই এ খেলা লিও আর গাড়ি আমাক জুবিন দা লাগে জুবিন দা আই লাভ ইউ লাভ ইউ জুবিন দা জুবিন দা এই নৱজিত আহিছিল উঠাখিনি যাই ফালটুমি নকবি দেই জেৰেঙা পথাৰত গোৱা চলটো আহিছে নৱজিত কি নকয় কিয়া কেনে লাগছি তোৰ লগ পাই জেৰেঙা পথাৰত গৈছিলি
কেনে লাগছি নকয় কি কো কি কো আমি লাগাল বলো জুবিন দা লাগিল ও কি কো জুবিন দা বাই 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 ফোন মারিছ ফোনে কেনে লাগিল তোৰ হা কিমান ভাল লাগছে নকয় কিয়া বহুত ভাল লাগছে একো এটা ক'ব নলা ই বেঙা ই বেঙা একো ক'ব নলা আজি তাৰমানে একচুৱেলি কি হয় এই সৰু চলি না এই অলপ ভয় কৰি আছে আৰু জুবিন দাক ভয় কৰোঁ বুলি অলপ সি নিজে কৈছে তেনেকৈ ভয় কৰে ই মানে ফ্ৰী হোৱা নাই যিমান কি নহওক আৰু ইয়াতে বহুত মানুহ আহি আছে বহুত নৱজি তুমি কিয়া ৰে বাবা এতিয়া কথাটো হ'ল জুবিন দাক লগ কৰাৰ কথা আছিল ই মই নিলোঁ কিন্তু কি হ'ব ইচ্ছা ক'ব নাপালা মানে কি হ'ল ভয় কৰে বোলে কিয় ভয় কৰা তোৰ কিহৰ কাৰণে বেলেগ সিংকে থাকে কাৰণে তেৰি কি হ'ব একদম লৈ গৈছোঁ কাৰণ গেছটো কি হ'ল মই মানে যায়ো পাইছোঁ আৰু যাই পোৱাৰ পিছত আৰু ৰখি কিনে ভিতৰত কৰি আছোঁ ন মানে কি হ'ল আমি তাতে গ'লোঁ কষ্ট কৰি এখন স্কুটিতে তাৰপিছত মোৰ ভাবটো ই যাচি লগ কৰিব ই কিবা এটা ক'ব ই ভাল পাব ই ভাল লাগব ই কিন্তু ই বেগাৰ কি হ'ল ই যাই পালা পাই কিনে দেখা পালা পোনে তাৰনো বাহিৰত আহি পাইছি মানুহটো আহি পাৰ পিছত মই দিলোঁ মাজত দিনকৈ সোমে কিন্তু কি হ'ল ক'ব নলা সিৰ বোলে ভয় লাগছে একো নাই মানে ই অলপ সৰু চলি গতিকে অলপ ভয় কৰিছে জুবিনদাই লগ পাব ই নিশ্চয় আৰু ই ভালকৈ কোমাই না ফ্ৰী হৈ কিনে কথা পাতিব পাৰিব মোৰ এইখিনি আশা আছে আৰু কি ক'ম এতিয়া লগ পালেও বহুতৰে সপোন থাকে বছক লগ পোৱা লগ পালোঁ মই কি ক'লোঁ মই নিজে নাজানো কিন্তু মই ভাবিছিলোঁ কিবা এটা ক'ব ই বেঙাই কিন্তু বম মিষ্টেক বুলি ক'লোঁ আৰু ৰাতি হৈছে বহুতখিনি ৰাতি হৈছে গতিকে আমি বেছি হেৰি কৰা নাই যক এতিয়া আমি ঘৰত যাওঁ এক থং ই মায়াকে ভাতে খোৱা নাছিল কি বা হয় এতিয়া দে এটা দাদাই লৈ গৈছিল নাই কথা পাতিব নোৱাৰিলোঁ হা দাদা ক'ৰ পৰা কথা ক'ৰ পৰা কৈছা থেংক ইউ দে